আমাৰ যিখিনি বুথ আছে বুথখিনিত আমি খুব আজি এক বছৰৰ পৰা আমি ঘূৰি আছোঁ যিহেতুকে আমাৰ দলত বুথ শক্তিশালী কৰা হৈছে কামৰূপ গ্ৰাম্য আৰু কামৰূপ মেট্ৰোৰ আজি ইয়াত আমাৰ ৰাজীৱ ভৱনৰ প্ৰিপেৰেশ্যন মিটিং আছে মাননীয় সভাপতি নৱ তালুকদাৰ ডাঙৰীয়া আৰু কংকন দাস ডাঙৰীয়াৰ নেতৃত্বত গোটেই ব্লক সভাপতিসকল আহিছে এতিয়া অলপ সময়ৰ পিছতে আমাৰ মানে বুথৰ মিটিং হ'ব গতিকে বুথটো শক্তিশালীভাৱে আমি এটা বস্তু উপলব্ধি কৰিছোঁ যে ৰাইজে বুজি পাইছে আমাৰ তৃণমূলৰ কৰ্মীয়ে বুজি পাইছে যে এইখিনি সময়ত যদি আমি বুথত যদি শক্তিশালীভাৱে প্ৰদৰ্শন নকৰোঁ বিজেপিয়ে যি পৰিৱৰ্তনৰ কথা কৈছিলে সেই পৰিৱৰ্তনৰ পৰা আমাক পৰিত্ৰাণ লাগে গতিকে সকলোৱে উৎসাহেৰে ওলাই আহিছে আজি তাৰিখত আমি সময় দিব নোৱাৰাৰ কাৰণে আমাক বুথৰ পৰা কয় যে আপোনালোকে কেলৈ আহিব পৰা নাই কিন্তু ইমান সম্ভৱো নহয় গোটেইকেইটা বুথত এই কম দিনৰ সময়ত যোৱাটো গতিকে আমি সকলোকে পৰ্যায়ক্ৰমে আমি লগ কৰিম মোৰ দৃঢ় বিশ্বাস যে কংগ্ৰেছৰ এই শক্তিশালী তৃণমূলীয় কৰ্মী আমাৰ যোদ্ধাসকলৰ নেতৃত্বত আমি গুৱাহাটী ছিটটো উদ্ধাৰ কৰিবলৈ সক্ষম হ'ম ইমান বিশাল এটা পাৰ্টিত ক'ৰবাত অলপ ইফাল সিফাল কেতিয়াবা থাকিব পাৰে কিন্তু কংগ্ৰেছ হৈছে অৰ্গেনাইজ পাৰ্টি তৃণমূলৰ কৰ্মী হৈছে বিৰাট ৱেল অৰ্গেনাইজ গতিকে মোৰ বিশ্বাস আছে তৃণমূলৰ বুথৰ আমাৰ শিপাটোতো তৃণমূল বুথটো হৈছে আমাৰ শিপা গতিকে শিপাখিনি যদি আমাৰ মজবুত হয় ওপৰত ডালপাত এনেই ঠিক হ'ব মোৰ বিশ্বাস যে এইবাৰ আমাৰ এই তৃণমূলৰ শক্তিয়ে আমাক বুথৰ শক্তিয়ে আমাক নিৰ্বাচন জয় কৰাবলৈ 100% তেওঁলোকে আমাক শক্তি প্ৰদৰ্শন কৰিব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।